টাই আহোম জনগোষ্ঠী এটা বহুদিনীয়া দাবী। এই লোকসকলক জনজাতিখন প্ৰদান কৰা, এই লোকসকলক স্বায়ত্ব শাসন প্ৰদান কৰা, কিন্তু প্ৰায় 30 বছৰীয়া এটা সংগ্ৰাম, এই সংগ্ৰাম আজিও চলি আছে। কিন্তু এই 30 বছৰীয়া সংগ্ৰামখনত আমি দেখিবলৈ পাইছোঁ বিগত বহু চৰকাৰ গ'ল, আমি কংগ্ৰেছ চৰকাৰ, পুনৰ AJP চৰকাৰ, পুনৰ কংগ্ৰেছ চৰকাৰ, আকৌ BJP চৰকাৰ। গতিকে এই 30 বছৰীয়া সংগ্ৰামখনত প্ৰতিখন চৰকাৰেই মাথো প্ৰতিশ্ৰুতি কোনো এটা পূৰণ কৰা আমি দেখি নাপালোঁ। যেতিয়া এই লোকসভা ইলেকশ্যনে আহে বা বিধানসভা ইলেকশ্যনে আহে, এই যি দাবী, এই দাবীটোৰ ওপৰত চৰকাৰ বিভিন্ন আলোচনা, বিভিন্ন ধৰণৰ তেওঁলোকে মডেলিটি, বিভিন্ন সমিতি গঠন কৰি দিয়া হয়। কিন্তু নিৰ্বাচন যোৱাৰ পাছতেই সম্পূৰ্ণ ফুটুকাৰ ফেন হয় আৰু সকলোৱে পাহৰি যায়। এনেধৰণে বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে প্ৰতিখন চৰকাৰে। সেইকাৰণে আমি আজি এই টাই সংযোগ পৰিষদৰ কেন্দ্ৰীয় সমিতি আহ্বানত তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে। আৰু এই সংবাদ মাধ্যমৰ যোগেদি অসমত বহি থকা আমাৰ মুখ্যমন্ত্ৰী, যিসকলক কয় দক্ষ মুখ্যমন্ত্ৰী, আমি কিন্তু মিছলীয়া মুখ্যমন্ত্ৰী হিচাপে কওঁ, আৰু দিল্লীত বহি থকা যি নৰেন্দ্ৰ মোদী, সৰ্বকালৰ মিছলীয়া প্ৰধানমন্ত্ৰী, তেখেতসকলক স্পষ্ট কৰি দিব বিচাৰিছোঁ যে এই টাই আহোম জনগোষ্ঠীটোৰ লগত যি খেলা কৰি আছে, তেওঁলোকে যি প্ৰতাৰণা কৰি আছে, এই প্ৰতাৰণা বন্ধ কৰক, নহ'লে কিন্তু উজনি অসমত আহোমলেণ্ডৰ দাবী উঠিবলৈ আৰম্ভ কৰিছে। গতিকে আমি টাই আহোম যুৱ পৰীক্ষাই বাৰে বাৰে কৈ আহিছোঁ যে জনজাতিকৰণ যদি আহোমসকলক প্ৰদান নকৰে, তেতিয়াহ'লে ছেপাৰেট আমি টাই আহোমসকলে আহোমলেণ্ডৰ দাবীৰে অগ্ৰসৰ হ'বলৈ কিন্তু বাধ্য হ'ম। এইটো আমাৰ সেই সকীয়নি। আৰু দ্বিতীয় কথাটো হৈছে প্ৰায় 42 দিন পাৰ হ'ল আঙুৰলতা ডেকাৰ নেতৃত্বত যি প্ৰতিবাদ কাৰ্যসূচী হৈছিল, এই প্ৰতিবাদ কাৰ্যসূচীত কিন্তু আজিলৈকে তেওঁলোকে কৈছে যে যি বাতৰি প্ৰদৰ্শন কৰিছে, এইটো টেম্পাৰিং কৰিছিলে বা বিকৃত কৰা হৈছিলে।
স্বয়ং বিজেপি চৰকাৰৰ প্ৰতিনিধিয়ে দিশপুৰ থানাত এজাহাৰ দিছিলে। স্বয়ং এজন মন্ত্ৰী, যিজন মন্ত্ৰী আজি লম্ফজম্ফ কৰি থকা আমি দেখিবলৈ পাওঁ, পীযুষ হাজৰিকাই কৰিছিলে যে টেম্পাৰিং কৰিছে, আজিলৈকে তেওঁলোকে কিন্তু এই ব্যক্তিজনক, টেম্পাৰিং কৰা ব্যক্তিজনক কিন্তু গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে, 42 দিন পাৰ হ'ল। গতিকে অদক্ষ এখন আমি চৰকাৰ বুলি ঘোষণা কৰিছোঁ, আৰু যিসকলে দক্ষ মুখ্যমন্ত্ৰী কয়, সেই দক্ষ মুখ্যমন্ত্ৰীৰ অন্তৰ্গত থাকে, তেওঁৰে থাকে গৃহ বিভাগৰ তেওঁ মন্ত্ৰী, গতিকে তেওঁলোকে পদত্যাগ কৰিবলৈ আমি কেন্দ্ৰীয় সমিতিৰ পৰা দাবী জনাইছোঁ যে তেওঁলোকে ব্যৰ্থতা স্বীকাৰ কৰক, নিজকে অধ্যক্ষ মানে কি অধ্যক্ষ মুখ্যমন্ত্ৰী হিচাপে তেওঁলোকে প্ৰমাণ কৰিছে, কাৰণ 42 দিন তেওঁলোকে আজিলৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই। লগতে ডিজিপি মহোদয়ে কি কৰে, আজিকালি অভিযোগকাৰী গ্ৰেপ্তাৰ কৰে, বৰ ডাঙৰ এটা কথা হৈছে অসমত, অভিযোগকাৰী গ্ৰেপ্তাৰ কৰা নতুন এটা ট্ৰেণ্ড অসমত চলিব ধৰিছে। গতিকে আমি কথা এটা স্পষ্ট কথা কৈছোঁ যে 42 দিন যিজন ব্যক্তি টেম্পাৰিং কৰা ব্যক্তি একদম বৃহৎ আৰক্ষী বিভাগে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে, গতিকে ডিজিপি মহোদয়েও তেওঁৰ ব্যৰ্থতা স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিবলৈ আমি তাই অনুযোগ কৰিব কেন্দ্ৰীয় সমিতিৰ দাবী জনাইছোঁ। ধন্যবাদ। নকৰা চোৱা গুৰি আছে, শিকা গুমিন গুমিন নাই, এইবিলাক কাম চাওঁ।